ছাত্ৰ ছাত্ৰীসকল আমি এই ভিডিঅ'ত এনি ফ্ৰেংকৰ ডায়েৰীৰ পিছৰ ভাগৰ অংশখিনি পঢ়িম আজি তোমালোকে চাগে পাঠটো পঢ়িছা হয়নে নহয় যদি পঢ়িব পৰা নাই কিছুমান শব্দ শব্দ যদি পঢ়িব পৰা নাই তোমালোকে সুধিবা দেই বা কিছুমান অৰ্থ বুজি নাপালে সুধিবা ইয়াত আমি প্ৰথম এই ভাগটো পঢ়িছিলোঁ হয়নে নহয় এই ভাগটোত কি লিখা আছিলে আই হেভান ৰিটেন ফৰ এ ফিউ ডেজ বিকজ আই ৱান্ট ইট ফাৰ্ষ্ট অফ অল টু থিংক এবাউট মাই ডায়েৰী তাই কি কৈছে মই অলপ দিনৰ কাৰণে লিখা নাই কি লিখা নাই ডায়েৰী লিখা নাই তাই কিহৰ কাৰণে ডায়েৰী লিখা নাই বুলি কৈছে যে তাই ভাবিবলৈ তাই বিচাৰিছে যে সকলোৱে মোৰ ডায়েৰীখনৰ বিষয়ে অলপ ভাবক ইটছ এন অড আইডিয়া ফৰ ছাম ৱান লাইক মি টু কিপ এ ডায়েৰী তাই কি কৈছে এইটো অসাধাৰণ এটা আইডিয়া হয় যিটো মই ডায়েৰী ৰাখিব বিচাৰিছোঁ লাইক মোৰ নিচিনা ছোৱালীয়ে ডায়েৰী ৰাখা অসাধাৰণ আইডিয়া বুলি কৈছে কাৰণ কি তাই কোনো চেলিব্ৰেটি নাছিলে ডাঙৰ মানুহ নাছিলে হয়নে নহয় তাই তেৰ বছৰীয়া সাধাৰণ ছোৱালী আছিলে আৰু তাই কি কৈছে কোনেও চাগে ইণ্টাৰেষ্টেড নহ'ব তাই ডায়েৰীটো পঢ়াত কাৰণ তাই এজনী তেৰ বছৰীয়া স্কুল গাৰ্ল হয় আৰু তাই কি কৈছে আই ৱান্ট টু ৰাইট বাট মোৰ দেন দেট আই ৱান্ট টু বাৰী ব্ৰিং আউট অল কাইণ্ডছ অফ থিংছ ডেট লাই বাৰী ডিপ ইন মাই হাৰ্ট তাই কি কৈছে তাই কিহৰ কাৰণে লিখিব বিচাৰে কাৰণ কি তাই বিচাৰে যে তাইৰ ভিতৰত থকা মনৰ ভিতৰত থকা সকলো কথাখিনি তাই উলিয়াই দিব বিচাৰে কাকো ক'ব নোৱাৰে সেইকাৰণে তাই ডাইৰেক্ট লিখিব বিচাৰিছে বুজি পাইছে চাগে এই অংশখিনি এতিয়া আমি পিছৰ অংশ পঢ়িম দে আৰ ইজ ছেয়িং দেট পেপাৰ ইজ মোৰ পেচেন ডেন মেন ইয়াতে কি কৈছে দে আৰ ইজ চেয়িং দেট মানে ইয়াতে কি কৈছে মানুহে কথাতে কয় আমি যে কওঁ যে অসমীয়াৰ কথা এষাৰ আছে এনেকৈ কওঁ নে নকওঁ সেইটোৱে দে আৰ ইজ এ চেয়িং দেট পেপাৰ ইজ মোৰ পেচন ডেন মেন তাই কি কৈছে পেপাৰৰ বেছি ধৈৰ্য থাকে মানুহতকৈ তাই এই কথাষাৰ কিয় কৈছে তোমালোকে বুজি পাইছানে কাৰণ কি তাই তাই কি কৈছে যে মানুহে কিছুমান কথা শুনিব নিবিচাৰিবও পাৰে বা ইমান ধৈৰ্য নাথাকিবও পাৰে শুনিবলৈ কিন্তু পেপাৰৰ ধৈৰ্য বেছি থাকে মানুহতকৈ কাৰণ তুমি কিবা এটা বস্তু তোমাৰ মনৰ ভাৱবোৰ পেপাৰত লিখি থ'ব পাৰে পেপাৰে মানা নকৰিব তোমাক ক'ব জানো নাই মোৰ তাত নিলিখিবা বুলি ক'ব জানো নকয় নহয় সেইটোৱে কৈছে ইট কেম বেক টু মি অন ওৱান অৱ মাই শ্লাইটলি মেলান কলি ডেইজ তাই কি কৈছে ইট কেম বেক টুমি এই কথাষাৰ মন মোৰ মনত কেতিয়া আহিল যেতিয়া শ্লাইটলি মেলান কলি ডেইজ মোৰ অলপমান মনত দুখ লাগি আছিলে বেজাৰ লাগি আছিলে বেয়া লাগি আছিলে ৱাইল আই ছেট চিন ইন হেণ্ড মানুহে মনত দুখ লাগিলে কি কৰে তোমালোকে জানা ন এই হাতখন ইয়াত গালত থৈ চিন্তাত বহি যায় হয়নে নহয় তাই সেইটোৱে কৈছে তাইৰ হাতখনো তাই কি কৰিছে চীন গালত চিন মানে কি হয় গালত এনেকৈ হাতখন গালত থৈ তাইৰ বহি আছিলে ফিলিং টু ব'ৰ ব'ৰ মানে কি হয় আমনি লগা ব'ৰ মানে আমনি লগা ফিলিং মানে অনুভৱ তাই কি অনুভৱ কৰি আছিলে বৰ আমনি লাগি আছিল তাই তাইৰ এণ্ড টু লিম্প এণ্ড টু লিম্প ইভেণ্ট টু মেক মাই মাইণ্ড ৱেডাৰ টু গ' আউট অ'ৰ টু ষ্টে এট হোম তাই কি কৰিব ভাবি আছিলে বাহিৰলৈ ওলাইও যাব নোৱাৰে কাৰণ তাই সিহঁত কেম্পত আছিলে তাই কেনেকৈ বাহিৰলৈ ওলাই যাম নে ঘৰত থাকিম তাই সেইবোৰ কথা ভাবি আছিলে কাৰণ তাইৰ আমনি লাগি আছিলে দেছ দে আৰজ ন' ডাউট ডেট পেপাৰ ইজ পেচেণ্ট এণ্ড এছ আই ডেণ্ড টু শ্ব' দিছ কাৰ্ডবৰ্ড কভাৰ্ড নোটবুক তাই কি কৈছে যে অঁ সঁচাকৈ পেপাৰৰ কি থাকে বেছি ধৈৰ্য্য থাকে মানুহতকৈ বেছি ধৈৰ্য থাকে এছ আই ডেণ্ড টু শ্ব' দিছ কাৰ্ডবোৰ্ড কাভাৰ তাই কি কৈছে মই এই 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 যিটো য'ত যিহত তাই ডায়েৰীটো লিখি আছিলে সেইটোৰ কথা কৈছে কাৰ্ডবৰ্ড বাহিৰৰ কাৱাৰটো কি থাকে ডায়েৰী এখন ডায়েৰীৰ কাৱাৰবোৰ টান নাথাকে জানো কাৰ্ডবোৰ্ডৰ নিচিনা তোমালোকে যে একদম টান কভাৰ থাকেনে থাকে নহয় নহয় জানো সেই ডায়েৰীৰ কাৰ্ডবৰ্ড কাপাৰ কভাৰটো তাই দেখুৱাব নিবিচাৰে বুলি কৈছে তাত কি লিখা আছে বিয়েৰিং দ্য প্ৰাউড নেম অফ ডায়েৰী এই ডায়েৰীৰ কাভাৰটোত কি লিখা আছে একদম গৌৰৱে তাই কি কৈছে একদম গৌৰৱেৰে লিখিছে ডায়েৰী বুলি তাইৰ নামটো কি ডায়েৰী বুলি গৌৰৱৰে বাহিৰত লিখা আছে অভিয়াছলি তোমালোকে জানা চাগে ডায়েৰীতো বাহিৰ কাৱাৰত ডায়েৰী বুলিয়ে লিখা থাকিব হয়নে নহয় তাই সেই ডায়েৰীটোক তাইৰ বন্ধু বন্ধু বান্ধৱী বুলি ধৰি লৈছে সেইকাৰণে তাই ধুনীয়াকৈ কথাষাৰ কৈছে যে বিয়েৰিং দ্য প্ৰাউড নেম অফ ডায়েৰী গৌৰৱেৰে ডায়েৰী বুলি লিখা আছে বুলি কৈছে টু এনি ওৱান আনলেছ আই ফাইণ্ড এ ৰিয়েল ফ্ৰেণ্ড তাই কি কৈছে তাই টু এনি ওৱান চবৰ কাৰণে এইটো এটা কি হয় ডায়েৰী ডায়েৰী টু এনি ওৱান মানে ডায়েৰী চবৰ কাৰণে এইটো এটা ডায়েৰী আনলেছ আই ফাইণ্ড এ ৰিয়েল ফ্ৰেণ্ড তাই এই ডায়েৰীখনত কি পাইছে ৰিয়েল ফ্ৰেণ্ড সঁচা বন্ধু এটা পাইছে তাই বয় আৰু গাৰ্ল প্ৰবেবলি ন' বডি কেয়াৰ্ছ ছোৱালী হওক বা ল'ৰা হওক প্ৰবেবলি ন' বডি কেয়াৰ্ছ একো একো হেৰি নাই ছোৱালী হ'লেও ল'ৰা হ'লেও এণ্ড নাও আই কেম টু ৰুট অফ দ্য মেটাৰ তাই কি কৈছে এতিয়া আমি আচল কথালে আহোঁ ৰুট অফ দ্য মেটাৰ আচল কথালে দ্য ৰিজন ফৰ মাই ষ্টাৰ্টিং এ ডায়েৰী ডায়েৰীটো তাই কিয় লিখিব লৈছে দ্য ৰিজন কাৰণ ৰিজন ফৰ মাই ষ্টাৰ্টিং এ ডায়েৰী তাই ডায়েৰীটো কিয় লিখিছে ইট ইজ ডেট আই হেভ ন' ছাচ ৰিয়েল ফ্ৰেণ্ড কিহৰ কাৰণে তাই ডায়েৰী লিখিছে বুলি কৈছে তাইৰ কোনো সঁচা বন্ধু বান্ধৱী নাছিল ইট ইজ ডেট আই হেভ ন' ছিয়েল ফ্ৰেণ্ড তাই কিহৰ কাৰণে ডায়েৰী লিখিছিল কাৰণ তাইৰ সঁচা বন্ধু বান্ধৱী নাছিল হেন্স দিছ ডায়েৰী ইন অৰ্ডাৰ টু এনহেঞ্চ মাই মাইণ্ড আই দ্য পিকচাৰ অফ দ্য ফ্ৰেণ্ড ফৰ হুম আই হেভ ৱেইটেড ছ' লং চ' সেইকাৰণে এই ডায়েৰীটো তাই কিয় লিখিছে ইন অৰ্ডাৰ টু এনহেঞ্চ মাই মাইণ্ড তাইৰ মাইণ্ড অফ তাই এনেকুৱা এটা ধাৰণা বনাই লৈছে তাইৰ চকুত যে এই ডায়েৰীটো এটা তাইৰ সঁচা বন্ধু যাৰ কাৰণে তাই বহুত দীঘলীয়া সময় ৰখি আছিলে যে তাইৰ এটা সঁচা বন্ধু থাকিব যাক তাই চব কথা ক'ব তেনেকুৱা ধৰণৰ তাই ভাব লৈ ৱেইটেড ছ' লং মানে ৱেইট মানে ৰখা ৱেইট কৰা ৰখা চ' লং বহুত দীঘলীয়া সময় আই ডোণ্ট ওৱান টু ছেট ডাউন এ ছিৰিজ অফ ব্লেড ফেক্ট ইন এ ডায়েৰী লাইক মষ্ট পিপল ডু তাই কি কৈছে তাই তাই কি কৈছে আই ডোণ্ট ওৱান টু ছেট এ চিৰিজ অফ ব্লেড ফেক্ট ইন এ ডায়েৰী লাইক মষ্ট পিপল ডো তাই এনেই জাহা তাহা কথা বহুত জাহা তাহা কথা ডায়েৰীত লিখিব নিবিচাৰে যেনেকৈ বহুত মানুহে লিখে बट आई वीस डायरि इट सेल्फ टू बी माई फ्रेंड तीचारे जे डायरिट त्रेड हाथ विचार एंड आई शिल कल माइ फ्रेड किटी तरीरिटर नाम कि दिसे किटी आई शिल कल माई फ्रेड किटी तरीरिटर नाम दिखे कीटी नो वन उल ग्राफ व्वाट आई एम थी टकिंग एबाउट চাগে কোনেও ধৰিব পৰা নাই গ্ৰেপছ মানে ধৰিব পাৰা কোনেও ধৰিব পৰা নাই হোৱাট আই এম টকিং এবাউট মই কিহৰ বিষয়ে কথা কৈ আছো ইফ আই বিগ ন' ওৱান উইল গ্ৰেপছ হোৱাট আই এম টকিং এবাউট কোনেও ধৰিব নোৱাৰিলে হয় মই কিহৰ বিষয়ে কথা পাতি আছোঁ ইফ আই বিগেইন মাই ডা লেটাৰ টু কিটি তাই যদি ডাইৰেক্ট লিখিলে হয় লেটাৰটো কিটি বুলি লিখিলে কোনেও ধৰিব নোৱাৰিলে হয় সেইকাৰণে তাই দীঘলীয়াকে কৈ দিছে যে ডায়েৰীখনৰ নামটো তাই কিটি দিছে বুলি জাষ্ট আউট অফ দ্য ব্লু চ' এলবেট আন উইলিংলি আই উইল ষ্টাৰ্ট মাই স্কেটছিং ইন ব্ৰীফ দ্য ষ্ট'ৰি অফ মাই লাইফ সেয়েহে তাই বহলাই ইন ব্ৰীফ আই উইল ষ্টাৰ্ট মাই স্কেটছিং ইন ব্ৰীফ দ্য ষ্টৰি অফ মাই লাইফ তাই ইয়াতে চমুকে তাইৰ জীৱনৰ কাহিনী লিখিব এই ডায়েৰীটোত সেইটোৱে এই ডায়ে এইখিনিতে শেষ হৈছে এই তোমালোকৰ এই এনি ফ্ৰেংকৰ গোটেই ডায়েৰীৰ পৰা সৰু অংশ এটাহে দিয়া আছে এইখিনিত বুজি পাইছা চাগৈ আৰু যদি কিবা বুজি পোৱা নাই মোক সুধিবা